my friends, today I electrostatics sir, 8th class to 8th number class to start with. आरु मैं तो हमारा last class था electric field और ऊपर डिस्कशन करी चलो आरु मैं तो हमारा what is electric field ये तो मैं तो हमारा पूजाई दी चलो अजी अमी फार्डर यार पिशोप और मैं न्यूमेरिकल करीम किंतु तार आगोटे electric field काट को अमी बेसिकली अकोन मां साइलो what is electric field just quickly अकोन मां रिव्यू कर लो हाँ बो इलेक्ट्रिक फील्ड हमले हमले जाने बोले कि बहुत चार्ज था कि बोले कि ढूँढ लो चार्ज आता है चार्ज थोका मने जाने बोले चार्ज और साइड बोले इलेक्ट्रिक फील्ड था कि वो एक नंबर कि इलेक्ट्रिक फील्ड कौन थोका बोले तो क्या ना क्या गम का भी इलेक्ट्रिक फील्ड थोका बोले क्या ना क्या गम का भी हाँ तो यहाँ पे चार्ज आता है तो किंतु देखा नहीं ग्राउंड करने यहाँ देखो नहीं इलेक्ट्रिक फील्ड लग लगी है तो ऐसे बोली क्या निकल गुम पानी हाँ तो चार्ज आता है वो लुया नहीं यही जगह किन्हें प्रेस कर बस एक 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 प्रेस कर कोई लोग जो नहीं यही चार्ज पे जो नहीं फोर्स एक्सपीरियंस करे इलेक्ट्रिक फील्ड को तो टक ठेले दिखो जो नहीं चार्ज पे फोर्स एक्सपीरियंस करे तेतिया हले तो जाने भी जाता रखो नहीं इलेक्ट्रिक फील्ड से ये तो है सिंपल रूम में पास प्रैक्टिकली भाव रूम এটা আছে আৰু ৰুমটোত চাৰ্জ এটা লৈ সোমাই আহিলে অহাৰ পিছততো অনুভৱ কৰিলি যে চাৰ্জটো কোনোবাই ঠেলিছে চাৰ্জটোৱে ফৰ্চ এক্সপিৰিয়েঞ্চ কৰিছে তেতিয়া তই কবি যে অ তাৰমানে ৰুমটোত ইলেক্ট্ৰিক ফিল্ড এখন আছে চিম্পল বস্তু হৈ গ'ল বঢ়িয়া গতিকে ইলেক্ট্ৰিক ফিল্ড মিনচ ইফ এ চাৰ্জ এক্সপিৰিয়েঞ্চেছ এ ফৰ্চ দেন উই চে ডেট এন ইলেক্ট্ৰিক ফিল্ড এক্সিষ্ট এৰাউণ্ড দেট চাৰ্জ চাৰ্জটো চাৰি পৰা নিশ্চয় এখন ইলেক্ট্ৰিক ফিল্ড আছে সেইকাৰণে চাৰ্জটোৱে ফৰ্চ এক্সপিৰিয়েঞ্চ কৰিছে হৈ গ'ল এতিয়া এই ইলেক্ট্ৰিক ফিল্ডখনৰ ধৰি লৈ এখন এখন ইলেক্ট্ৰিক ফিল্ড ইলেক্ট্ৰিক ফিল্ডখনৰ ভেলু এইখিনি জেগা জানিবা ইলেক্ট্ৰিক ফিল্ডখন কিমান ষ্ট্ৰং ষ্ট্ৰেংথ অফ দ্য ইলেক্ট্ৰিক ফিল্ড তাকে আমি ইণ্টেনচিটি অফ দ্য ইলেক্ট্ৰিক ফিল্ড বুলি কওঁ আৰু তাৰ ভেলুটো এইখিনি জেগা জানিবা ই আৰু এইটো চাৰ্জৰ ভেলু হ'ল কিউ তেতিয়াহ'লে এই চাৰ্জটোৱে তুমি ইলেক্ট্ৰিক ফিল্ডত থৈ দিছা ফৰ্চ এক্সপিৰিয়েঞ্চ কৰিব ফোর্সর ভ্যালু তো হব এ টু ই ইনটু কিউ ইলেকট্রিক ফিল্ড কোন ভ্যালু তো লগ চার্জ টু মাল্টিপ্লাই কর চার্জ টু এক্সপেরিয়েন্স কর ফোর্সর ভ্যালু পাবি হই গেল তিন নম্বর ফোর্স ইজ এ ভেক্টর কোয়ান্টিটি চার্জ ইজ এ স্কেলার কোয়ান্টিটি গুণিকে এ টু ভেক্টর হবই লিখব গুণিকে দিস ইজ এ ভেক্টর কোয়ান্টিটি আমি এনে কেউ কব পার ইলেকট্রিক ফিল্ড ইন্টেনসিটি মানে কি ফোর্স এক্সপেরিয়েন্স বাই ইউনিট পজিটিভ চার্জ ইউনিট পজিটিভ চার্জ এক্সপিরিয়েন্স করা ফোর্সক আমি ফোর্স বলি নক ইন্টেনসিটি বলি কম দ্যাটস ইট হই গেল বলিয়া এটা ইলেকট্রিক ফিল্ড তোর ভাগ আছে নন ইউনিফর্ম ফিল্ড ইউনিফর্ম ইলেকট্রিক ফিল্ড বা ইলেকট্রিক ফিল্ড আৰু এটা কনসেপ্ট আছে এইটো একেবাৰে শিকাই দিওঁ ইলেক্ট্ৰিক ফিল্ড থকা বুলি কেনেকৈ গম পাই জাননে যদি এইটো ৰিজনত বোলে ইলেক্ট্ৰিক ফিল্ড আছে কেনেকৈ গম পাবি ইয়াত যদি ইলেক্ট্ৰিক লাইনছ অফ ফোর্স থাকে ইলেক্ট্ৰিক লাইনছ অফ ফোর্স থাকিলে জানিবি যে তাত তাৰমানে এখন ইলেক্ট্ৰিক ফিল্ড আছে বাছ সেইটোৱে কথা যিটো ৰিজনত ইলেক্ট্ৰিক লাইনছ অফ ফোর্স থাকিব সেই ৰিজনটোকে আমি ইলেক্ট্ৰিক ফিল্ড বুলি কওঁ এতিয়া ইলেক্ট্ৰিক লাইনছ অফ ফোর্সবিলাক কেনেকৈ আছিল ইলেক্ট্ৰিক লাইনছ অফ ফোর্সবিলাক আছিল এনেকুৱা এইটো এটা চার্জ আছে পজিটিভ চার্জ পজিটিভ চার্জ প্রায় ইলেকট্রিক লাইট অফ ফোর্স বিলাক উলাই যাব এনেকে লাইক দিস এনেকে উলাই যাব আউটওয়ার্ড আৰু যদি নেগেটিভ চার্জ হয় তেতিয়া হলে লাইনস অফ ফোর্স বিলাক থাকিব ঠিকই খালি ইনওয়ার্ড হব ডাইরেকশন অফ ইলেকট্রিক লাইনস অফ ফোর্স ইজ ইনওয়ার্ড হৈ গ'ল দুই নম্বর এইখনক কয় নন ইউনিফর্ম ইলেকট্রিক ফিল্ড কিয় নন ইউনিফর্ম ইলেকট্রিক ফিল্ড কারণ এইখিনি জায়গা লাইনস অফ ফোর্স বিলাক সে এটো রিজনে লসন এইখিনি জায়গা লাইনস অফ ফোর্স বিলাক উসরা উসরি কেস উসরা গটিকে এইখিনি জায়গা আমি কম যে ফিল্ডখন বহুত স্ট্রং দূরলে যা এনেকুৱা জায়গা এটা লয় ইয়াত দেখিবি এডাল দুডাল লাইন হে আছে ত
কারণ এইখিনি জেগাত ফিল্ডখন উইক, তাহলে তই যিমানে দূৰলৈ গৈ থাকিবি ফিল্ডখন উইক হৈ হৈ গৈ থাকে। ষ্ট্ৰেংথ অফ দ্য ইলেক্ট্ৰিক ফিল্ড ডিক্ৰিজেছ এজ উই মুভ এৱে ফ্ৰম দ্য চাৰ্জ। চাৰ্জটোৰ পৰা দূৰলৈ গৈ থাকিলে ইলেক্ট্ৰিক ফিল্ডখনৰ ষ্ট্ৰেংথটো কমি কমি গৈ থাকে। বঢ়িয়া, তেতিয়াহ'লে ইউনিফৰ্ম ইলেক্ট্ৰিক ফিল্ড কাক ক'ব? ইউনিফৰ্ম ইলেক্ট্ৰিক ফিল্ড হৈ গ'ল তোৰ এইটো। যেতিয়া লাইন্স অফ ফোর্স বিলাক প্যারেলেল হব, প্যারেলেল যেতিয়া হব লাইন্স অফ ফোর্স, জানিবি যে ইলেকট্রিক ফিল্ডখন ইউনিফর্ম ইলেকট্রিক ফিল্ড হয়ে গেল। এতিয়া ইলেকট্রিক ফিল্ডখনত এই লাইন্স অফ ফোর্স বিলাক কিয় ইম্পর্টেন্ট? কারণ ইলেকট্রিক ফিল্ডৰ ডাইরেকশনটোৱে ইন্টেনসিটি ভেক্টরটোৰ ডাইরেকশন বুঝায়। মই তোমাক বারে বারে সেইটো কথা কৈ আছো। ধৰি লওক এইখিনি জায়গাত ইলেকট্রিক ফিল্ডখন কিমান তোক কৈ দিছে বোলে, এইখিনি জায়গাত ইলেকট্রিক ফিল্ড ইন্টেনসিটি ইজ ই হৈ গ'ল। ই যে ভেক্টৰ কণী, এইটো ভেক্টৰ, ভেক্টৰ হ'বলৈ হ'লে মেগনিচিউড আৰু ডাইৰেকশ্যন থাকিব। মেগনিচিউডটোক দি দিলে বোলে সেই 10 নিউটন পাৰ কুলম, মেগনিচিউডটোক কৈ দিছে নিউমাৰিক, কিন্তু ডাইৰেকশ্যনটো কোনফালে হ'ব? ইন্টেনসিটি যে ভেক্টৰ, ভেক্টৰটোৰ ডাইৰেকশ্যন হ'ল ইলেক্ট্ৰিক লাইনছৰ ফোৰ্চ এইফালে আছে, গতিকে ই বোলা ভেক্টৰটোৰ ডাইৰেকশ্যনো হৈ গ'ল এইটো, তাহলে ইণ্টেনচিটি ভেক্টৰটো এইটো ডাইৰেকশ্যনত আছে। কেইবাবাৰো আমি এইটো পঢ়িলোঁ অলৰেডি, বাৰে বাৰে ৰিভিউ কৰি চাই ল'বি। ইলেক্ট্ৰিক লাইন্স অফ ফোর্স কিয় আমাৰ কাৰণে ইম্পৰ্টেণ্ট? ইলেক্ট্ৰিক লাইন্স অফ ফোর্স ৰিপ্ৰেজেণ্টছ ডাইৰেকশ্যন অফ ইলেক্ট্ৰিক ইণ্টেনচিটি ভেক্টৰ, ফিনিশ, আৰু বেলেগ কথা নাই। হ'ল, এতিয়া ইউনিফৰ্ম ইলেক্ট্ৰিক ফিল্ড কাক কয়? এইখিনি জেগাত যিটো ভেলু ফিল্ডৰ, এইখিনি জেগাটো ছেইম ভেলু, এইখিনি জেগাটো ছেইম ভেলু, এইখিনি জেগাটো ছেইম ভেলু। ভেলু ছেইম হ'লে নহ'ব, ভেক্টৰ ডাইৰেকশ্যনটো ছেইম হ'ব লাগিব। দিছ ওৱান ছেইম এইখিনি জেগাত, এইখিনি জেগাটো নিশ্চয় এনেকৈ যাব। দিছ এইখিনি জেগাটো লাইন্স অফ ফোর্চতে এইফালে আছে, পেৰেলেল লাইন্স অফ ফোর্চবিলাক, মানে ডাইৰেকশ্যনটো হ'ল ছেইম আৰু মেগনিচিউড সব জেগাত সমান। তেতিয়াহে আমি ক'ম দিছ ইজ ষ্ট্ৰিক্টলি ইউনিফৰ্ম ইলেক্ট্ৰিক ফিল্ড। এতিয়া এইখিনিতে বহুত ইণ্টাৰেষ্টিং কনচেপ্ট এটা আছে। যদি ইলেক্ট্ৰিক ফিল্ডখন এনেকৈ দিয়ে, ক'ৰবাত এইটো এটা কুৱেশ্যনেই আছে, তহঁতে চাবিচোন কিতাপত ক'ৰবাত এইটো কুৱেশ্যন হিচাপত দিয়া আছে। মই কুৱেশ্যনটো বিচাৰি নাযাওঁ, ডাইৰেক্টলি মই তহঁতক আইডিয়াটো শিকাইছোঁ। ফিল্ড এখন এনেকৈ আছে, এখন ইউনিফৰ্ম ইলেক্ট্ৰিক ফিল্ড হ'বনে তোক সুধিছে। ইয়াৰ পৰা ইয়ালৈ যিমান গেপ, ইয়াৰ পৰা ইয়ালৈও সিমান, ইয়াৰ পৰা ইয়ালৈ যিমান গেপ, ইয়াৰ পৰা ইয়ালৈও সিমান, তাৰমানে গেপবিলাক সমান সমান। জাষ্ট লাইক ইট, এইখন যদি ইউনিফৰ্ম ইলেক্ট্ৰিক ফিল্ড হয়, এইখন ইউনিফৰ্ম ইলেক্ট্ৰিক ফিল্ড হ'বনে? ভাৱ, হ'বনে নহয়? নহয়গৈ। কিয় নহয় জান? তাৰ কাৰণ এইটোৰ, এইখিনি জেগাত পইণ্ট এটা লওক, এইখিনি জেগাত ইণ্টেনচিটি ভেক্টৰটো কেনেকৈ থাকিব? ভেক্টৰটোতো আৰু এনেকৈ আঁকিব নোৱাৰে, ভেক্টৰ টেৰা কেতিয়াও নহয়, দেখাটোতো হ'ব নোৱাৰে, ভেক্টৰ সদায় এটা ষ্ট্ৰেইট লাইন। এইখিনি জেগাত যেনিবা ইণ্টেনচিটি ভেক্টৰটো লাগে, এইখিনি জেগাত টেনজেণ্ট এডাল, দিছ ইজ ই ভেক্টৰটো। এইটো যদি কাৰ্ভ লাইন হয় তেতিয়াহ'লে এই টেনজেণ্টডালে ইণ্টেনচিটি ভেক্টৰটো বুজায়, এইটো ইণ্টেনচিটি ভেক্টৰ। হ'ল, এইখিনি জেগাত কাৰ্ভ টেনজেণ্টত ই ছেইম হ'ল, কাৰণ পেৰেলেল, এইখিনি জেগাত ছেইম হ'ল। বঢ়িয়া, এই তিনিটা পইণ্টত মিলি গ'ল, এইখিনি জেগাত যিমান এইটো ছেইম, এইটো ছেইম, মিলি গ'ল, ডাইৰেকশ্যনো ছেইম। কিন্তু এইখিনি জেগাত চা, এইখিনি জেগাততো ভেক্টৰটো এনেকৈহে যাব, এইখিনি জেগাত এনেকৈহে যাব। ইয়াত যিটো ডাইৰেকশ্যনত আছে, ইয়াত বেলেগ ডাইৰেকশ্যনত আছে। মেগনিচিউড ছেইম হ'ব পাৰে, ইয়াত যিমান ভেলু ইয়াতো ছেইম, কিন্তু মেগনিচিউড হ'লেই নহ'ব, এইটো স্কেলাৰ কোৱান্টিটি নহয় নহয়, ইণ্টেনচিটি যে ভেক্টৰ কোৱান্টিটি, ভেক্টৰ ছেইম হ'বলৈ হ'লে মেগনিচিউডো মিলিব লাগিব, ডাইৰেকশ্যনো মিলিব লাগিব। ইয়াত ডাইৰেকশ্যনটো এইপিনে আছে, কিন্তু ইয়াত ডাইৰেকশ্যনটো এইফালেহে আছে, বেলেগ ডাইৰেকশ্যনত আছে। গতিকে এইখিনি জেগাত ইণ্টেনচিটি যিটো ভেলু, ভেলুকেইটা মিলিলেও ডাইৰেকশ্যনটো মিলা নাই, গতিকে এই ফিল্ডখন ইউনিফৰ্ম ইলেক্ট্ৰিক ফিল্ড নহয়।
কেতিয়াও নহয়। গতিকে তহঁতে এই পিকচাৰটো আঁকি ল আৰু তলত এনেকৈ আঁকি ল মিটাৰ আৰু তলত লিখি ল দিছ ইজ এ কেচ অফ নন ইউনিফৰ্ম ইলেক্ট্ৰিক ফিল্ড। দিছ ইজ এ কেচ অফ এনেকুৱা এই পিকচাৰটো আঁকি ল পিকচাৰ আঁক আৰু তলত লিখি ল দিছ ইজ এ কেচ অফ নন ইউনিফৰ্ম ইলেক্ট্ৰিক ফিল্ড। কাৰণ কিয় এইখিনি জেগাত ইনটেনচিটি ভেক্টৰটো এইফালে আছে, এইখিনি জেগাত কিন্তু ডাইৰেকশ্যনটো বেলেগ এফালে আছে। মেগনিচিউড মিলি যাব পাৰে, ডাইৰেকশ্যন বেলেগ হ'লেও ভেক্টৰকেইটাই কেতিয়াও ইকুৱেল হ'ব নোৱাৰে। গতিকে ইনটেনচিটি ভেক্টৰ বেলেগ বেলেগ, যদি বেলেগ জেগাত বেলেগ বেলেগ হয় ইট ইজ এ কেচ অফ নন ইউনিফৰ্ম ইলেক্ট্ৰিক। ইউনিফৰ্ম ইলেক্ট্ৰিক ফিল্ড কেতিয়া হ'ব? মেগনিচিউডো মিলিব লাগিব, ডাইৰেকশ্যনো মিলিব লাগিব। কিয়া ষ্ট্ৰেইট লাইন হ'লে মিলিব, এইখিনি জেগাত যিটো ডাইৰেকশ্যন এইখিনিতো ছেইম ডাইৰেকশ্যন, ইয়াত যিটো ডাইৰেকশ্যন ইয়াতো ছেইম ডাইৰেকশ্যন, চবৰে ডাইৰেকশ্যনবিলাক ছেইম ছেইম। গতিকে এইটো ইউনিফৰ্ম ইলেক্ট্ৰিক ফিল্ড। বাছ সেইটোৱে কথা, এইটো বহুত ইম্পৰ্টেণ্ট দেই, এইটো মনত ৰাখিবি। অ'কে, গতিকে মই কথাৰ মাজতে ধৰক এটা দৰকাৰী কথা আকৌ কৈ দিম, সেইটো হ'ল এইটো যে লাইন্স অফ ফোর্সবিলাক যদি বেঁকা হৈ থাকে, কার্ভ হৈ থাকে, তেতিয়াহলে ধৰি লওক এইখিনি জেগাত ইলেক্ট্ৰিক ইনটেনচিটি ভেক্টৰটো কোনফালে আছে জানিব লাগে। ভেক্টৰ লাইন্স অফ ফোর্সৰ ডাইৰেকশ্যনটো জানিব চাই দিছো আমি, পাইছতো এনেকুৱা কেতিয়াবা। ইয়াত ধৰি লওক যদি পজিটিভ চাৰ্জ এটা আছে, ইয়াত যদি নিগেটিভ এটা আছে, লাইক দিছ, মই তহঁতক লাষ্ট ক্লাছত এইবিলাক দেখুৱাইছিলো হা, কাৰ্ভ লাইন্স অফ ফোর্স আহি গ'ল। এতিয়া তোক যেনিবা এইখিনি জেগাত সুধিছে এই কাৰ্ভ লাইনবোৰৰ মিনিং কি কি বুজায়, এইখিনি জেগাত ইনটেন, কাৰণ মই তোমাক অলৰেডি কৈছোঁ ইলেক্ট্ৰিক লাইন্স অফ ফোর্সে ইনটেনচিটি ভেক্টৰটো ডাইৰেকশ্যন বুজায়। কাৰ্ভ লাইন হ'লে কি হ'ব, যেনিবা এইখিনি জেগাত ইনটেনচিটি ভেক্টৰটো লাগে, ইয়াত চিম্পলি কয় টেনজেণ্ট এডাল আগ, এই টেনজেণ্টডালে তোক বুজাব ইনটেনচিটি ভেক্টৰটো ডাইৰেকশ্যন বুজাব, ইনটেনচিটি ভেক্টৰটো এইখিনি আছে, এইখিনি জেগাত এইফালে আছে, লাইক দিছ। গতিকে কাৰ্ভ লাইন হ'লে তহঁতে টেনজেণ্ট এটা আঁকিবি, সেই টেনজেণ্টটোৱেই ভেক্টৰটোৰ ডাইৰেকশ্যন বুজাব, ইনটেনচিটি ভেক্টৰটোৰ ডাইৰেকশ্যন বুজাব। বহুত দৰকাৰী বস্তু এইকেইটা, ইম্পৰ্টেণ্ট হ'ল। এতিয়া আহিল তহঁতক লাষ্ট ক্লাছত, তহঁতে অকণমান হয়তো টান পাইছ, লাষ্ট মোমেণ্টত মই কেইটামান খুব টাফ ধুনীয়া বস্তু শিকাইছিলোঁ, অলপমান মই লগাতকৈ বেছি এক্সপ্লেইন কৰিছোঁ, ইজিলি কেনেকৈ মনত ৰাখিব পাৰি। আকৌ এবাৰ মই তহঁতক জাষ্ট মনত ৰখাৰ টেকনিক এটা কৈছোঁ, মই তহঁতক কৈছিলোঁ ধৰি লওক বুলি এনেকুৱা এইটো এটা পজিটিভ চাৰ্জ, এইটো নিগেটিভ চাৰ্জ, দুইটা চাৰ্জ ইকুৱেল, তেতিয়াহ'লে তই ইয়াতে মিড পইণ্টটো ল'বি, লৈ এনেকুৱা লাইন এডাল টানিবি। এতিয়া কি হ'ব চাবি, ইজি টেকনিক হ'ল এইটো, লাইন্স অফ ফোর্স পজিটিভৰ পৰা ওলাই নিগেটিভত সোমাব, ইয়াৰ পৰা এনেকে ওলাই ঠিক এইখিনি জেগাত এনেকে যাব, পেৰেলেল হ'ব, তাৰপিছতে আকৌ আহি এনেকে সোমাব। বাকী আৰু এইবিলাক আঁকি থাকিবি, এইবিলাক ইমান ডাঙৰ কথা নহয়, হৈ গ'ল। লাষ্ট ক্লাছত বুজাইছিলোঁ মনত ৰাখ, দুইটা ইকুৱেল হ'লে এই ডিমাৰ্কেশ্যন লাইনডাল একজেক্টলি মাজতে হ'ব আৰু তাতে এই কাৰ্ডবিলাক আহিব, এনেকে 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 যাব। কিন্তু যদি এইটো যদি টু আইচ হৈ যায়, সেই বোলে এইটো টু আইচ কিউ আৰু এইখিনি জেগাত মাইনাছ কিউ এটা আছে, হ'ল, তেতিয়াহ'লে মিড পইণ্টত এইটো ৰাখিলে নহ'ব। এতিয়া তোৰ কি হ'ব, এই অলপ দূৰলৈ যাব, এই ইমান মনত ৰাখিবি, এইফালে ৰাখিবি, এইটো মনত ৰাখি দিবি আৰু এইটো। এতিয়া কি হ'ব, এইখিনি জেগাত এনেকৈ যাব, এইটো এইটো এই বস্তুটো এইটো এনেকুৱা, গতিকে তোৰ এনেকৈ গৈ ইয়াৰ পৰা ভাঁজ হৈ ইয়াত সোমাব, এনেকৈ গৈ ইয়াত সোমাব, এনেকৈ গৈ ইয়াত সোমাব, বছ এই বস্তুটো
একটু মনত রাখি লিপি হয়ে যাবে আর বেলেগ যদি বললে নয় দুইটাই পজিটিভ ইয়াত যদি ইফালে আছে ইয়াতো সিফালেই ল'বি মনত ৰাখি দিবি আৰু লাষ্ট ক্লাছত এক্সপ্লেইন কৰিছোঁ আৰু নকৰোঁ মনত ৰখাৰ টেকনিক শিকাইছোঁ ডিমাৰ্কেশ্যন লাইনডালে এনেকে পানী দি ইয়াৰ পৰা গৈ এনেকে যাব ইয়াৰ পৰা গৈ এনেকে যাব ফিনিছ আৰু ফাইনেলি এই লাইনডাল মুচি দিবি তহঁতে ৰঙে ৰাখি তহঁতে সুধিব পাৰ যে ছাৰ এই লাইনডাল এইখিনি জেগাত আপুনি আঁকে কিয় আকৌ এবাৰ জাষ্ট মনত পেলাইছোঁ এইখিনি জেগাত মানে ইলেক্ট্ৰিক ফিল্ডখন জিৰ' ইয়াত ইলেক্ট্ৰিক ফিল্ড নাই কিয় এইখিনি জেগাত ইলেক্ট্ৰিক ফিল্ড লাইন লাইন চব ফুট নাই কিয় ফিল্ডখন জিৰ' ইয়াত এটা ইউনিট পজিটিভ চাৰ্জ থাক হ'ল এই ইউনিট পজিটিভ চাৰ্জটোৱে এই এই চাৰ্জটোৱে ইয়াক যিমান জোৰে ঠেলিব ইও সিমান জোৰে ইফালে ঠেলিব গতিকে নেট ফোৰ্চ জিৰ' তাৰমানে ইণ্টেনচিটি জিৰ' তহঁতে সুধিব পাৰ কিয় এই মাজত কিয় নহ'ল কাৰণ মাজত হ'লে কি হ'ব ঐ ইয়াত চাৰ্জ বেছি আছে ই বেছি দূৰে ঠেলিব ঐ ই কম দূৰে ঠেলিব গতিকে এই চাৰ্জটো এইপিনে গৈ থাকিব ই যিমানে দূৰলৈ গৈ থাকিব ইয়াৰ পৰা ডিষ্টেঞ্চ বাঢ়ি গৈ থাকিলে ফোৰ্চটো কমি কমি গৈ থাকিব গতিকে ফাইনেলি কমি কমি গৈ থাকিব এইখিনি জেগাত ই ঠেলা ফোৰ্চ আৰু ই ঠেলা ফোৰ্চ সমান এইখিনি জেগাত দেয়াৰ ইজ ন' ইলেক্ট্ৰিক ফিল্ড এইখিনি জেগাত ফিল্ডৰ ভেলুটো জিৰ' গতিকে তই এইখিনি জেগাত কোনো লাইনছ অফ ফোৰ্চ নেপাওঁ চববিলাক গতিকে এইপিনে এই লাইনডাল টানিবি তাৰপিছত ছবিটো আঁকিলেই হ'ল আৰু বাছ সেইটোৱে কথা এইটো কোৱাইট ইম্পৰ্টেণ্ট বস্তু এইটো যাতে মনত ৰাখ এইবাৰ মই ভাবোঁ এইটো পৰীক্ষাত আহিব পাৰে চি বি এছ ই ষ্টুডেণ্টৰ কাৰণে এইটো বেছি ইম্পৰ্টেণ্ট হ'ল অ'কে এতিয়া ইলেক্ট্ৰিক ফিল্ডৰ আইডিয়াতন্ত্ৰ ভালকৈ হৈ গ'ল এতিয়া মই তহঁতক কেইটামান কনচেপচুৱেল আইডিয়া শিকাই দিওঁ এইবিলাক কুৱেশ্যন হিচাপত আছে কিতাপত তহঁতৰ আনকি এইবিলাক জে ই মেইনছ আৰু এণ্ট্ৰেঞ্চত আহিছিল কিন্তু মই তহঁতক নিউমাৰিকেলটো মই বিচাৰিবলৈ মোৰ আৰু ইচ্ছা যোৱা নাই তহঁতক মই আইডিয়া শিকাই দিওঁ ডাইৰেক্টলি তেনেকৈ লিখি ল'বি আৰু মনত ৰাখিবি ধৰি ল তোৰ এনেকুৱা এখন ইলেক্ট্ৰিক ফিল্ড আছে এনেকুৱা ইলেক্ট্ৰিক লাইনছ অফ ফোৰ্চ এইটো এডাল আছে এনেকুৱা এডাল আছে এনেকুৱা হ'ল এইখন ইলেক্ট্ৰিক ফিল্ড এইটো কেছ ওৱান বুলি লিখি লওক ইম্পৰ্টেণ্ট পইণ্ট ৰিলেটেড টু ইলেক্ট্ৰিক ফিল্ড হেডলাইন এটা লিখ ইম্পৰ্টেণ্ট পইণ্ট ৰিলেটেড টু ইলেক্ট্ৰিক ফিল্ড লিখি লৈ আণ্ডাৰলাইন কৰ এইটো লিখ কেছ ওৱান হ'ল ইয়াত দুটা পইণ্ট লওঁ দে এটা পইণ্ট এইটো এ আৰু এটা পইণ্ট বি পিকচাৰটো আঁকি লওক অঁকাৰ পিছত এতিয়া তহঁত এটা কাম কৰ এনেকৈ লিখ লেট ইলেক্ট্ৰিক ফিল্ড এট পইণ্ট এ লিখি লওক লেট ইলেক্ট্ৰিক ফিল্ড এট পইণ্ট এ ইকুৱেল চিন দি এনেকে লিখ ই এ এণ্ড ইলেক্ট্ৰিক ফিল্ড এট বি ইজ এণ্ড ইলেক্ট্ৰিক ফিল্ড এট বি ইজ ই বি হ'ল এইখিনি জেগাত ইলেক্ট্ৰিক ফিল্ডৰ ভেলুটো হ'ল ই এ আৰু ইয়াতে হ'ল ই বি এতিয়া তহঁতে সুধিছে ই এ ডাঙৰ নে ই বি ডাঙৰ নে ই এ ইজ ইকুৱেল টু ই বি তহঁতক সুধিছে ধৰি লওক এইটো এণ্ট্ৰেঞ্চত আহিছে ডি চি পাণ্ডে কিতাপতে আছে এইটো কৈছে ই হুৱেডাৰ ই এ ইজ ইকুৱেল টু ই বি অপশ্যনত আছে তেনেকুৱা বা নহ'লে তোৰ ই এ ইজ ইকুৱেল টু ই এ ইজ গ্ৰেটাৰ দেন ই বি অৰ ই এ ইজ লেছ দেন ই বি অৰ নান অফ দ্য এব এই চাৰিটা অপশ্যন আছে কোনটো কাৰেক্ট হ'ব এতিয়া এতিয়া তহঁতে মই ভালকৈ ভাবি কওঁ এখন ইউনিফৰ্ম ফিল্ড নে নন ইউনিফৰ্ম ফিল্ড নন ইউনিফৰ্ম ফিল্ড কোনখিনি জেগাত যদি নন ইউনিফৰ্ম ফিল্ড হয় কোনখিনি জেগাত ফিল্ডখন বেছি ষ্ট্ৰং
য'ত লাইনছ অফ কোৰ্টবিলাক ওচৰা ওচৰিকে থাকে সেইখিনি জেগাত ইলেক্ট্ৰিক ফিল্ডখন ষ্ট্ৰং। গতিকে তহঁতে ভালকৈ চাই কৰ কোনটো পইণ্টত লাইনৰ মাজৰ গেপটো কম, এ বোলা পইণ্টটোৰ গেপটো এনে কম কম, ইয়াৰ পৰা ইয়ালৈ ইয়াৰ পৰা ইয়ালৈ, বিট কিন্তু ইয়াৰ পৰা ইয়ালৈ ইয়াৰ পৰা ইয়ালৈ, তাৰমানে এইখিনি জেগাত ইলেক্ট্ৰিক ফিল্ডখন বেছি ষ্ট্ৰং। গতিকে তহঁতে ফাইনেলি তলত লিখ দেন ই এ ইজ গ্ৰেটাৰ দেন ই বি। দুই নম্বৰ কেছটো এটা লিখ, সেইটো হ'ল এইটো, এইটো তহঁতৰ ডি চি পাণ্ডেৰ কিতাপত আছে, এইটো হ'ল এনেকুৱা ইলেক্ট্ৰিক ফিল্ড এখন তহঁতৰ এনেকে দি আছে। এনেকুৱা এটা পিকচাৰ আছে এইবিলাক ইলেক্ট্ৰিক লাইনছ অফ ফোৰ্চ। ইয়াত তিনিটা পইণ্ট আছে, এটা এইটো এ, এটা বি, এটা চি। হ'ল, এতিয়া এইখিনি এই পইণ্টটো ইলেক্ট্ৰিক ফিল্ডক আমি নাম দিলোঁ ই এ, ইয়াতে শ্বৰ্টত বুজাইছোঁ এইখিনি জেগাত ফিল্ডৰ ক'লো মই ই বি আৰু ইয়াকে ক'লো মই ই চি। এতিয়া তহঁতে কচোন সিহঁতৰ মাজৰ ৰিলেশ্যন কি হ'ব, ইয়াত যিমান গেপ ইয়াতো চেম গেপ, তাৰমানে এই এইখিনি আৰু এইখিনি জেগাত ইলেক্ট্ৰিক ফিল্ডৰ ভেলুটো চেম, তাৰমানে ইয়াৰ অৰ্থ হ'ল ই এ ইজ ইকুৱেল টু ই চি, কাৰণ ইয়াত যিমান যিমান গেপ ইয়াতো চেম গেপ, তাৰমানে ইলেক্ট্ৰিক ফিল্ড এইখিনি জেগাত ইলেক্ট্ৰিক ফিল্ডখনৰ ভেলুটো যিমান এইখিনি জেগাটো সিমান আৰু ডাইৰেকশ্যনো চেম, গতিকে ভেক্টৰ কিটাই কৈ সেইটোতো ভেক্টৰ চাইন হিচাপেও দিব পাৰ, কাৰণ ডাইৰেকশ্যনো মিলি আছে মেগনিচিউডো মিলিব পেৰেলেল। এইখিনি জেগাত এতিয়া তহঁতে কচোন ই বিটোৰ ভেলু ইহঁততকৈ ডাঙৰ হ'বনে সৰু হ'ব, ইয়াত গেপবিলাক ডাঙৰ ডাঙৰ গতিকে ইয়াতে ইলেক্ট্ৰিক ফিল্ডৰ ভেলুটো কম, ইয়াৰ অৰ্থ হ'ল E B is less than E A or E C. এটা কণ্ডিশ্যন এইটো পালি আৰু এটা কণ্ডিশ্যন এইটো পালি, হ'ব এই দুটা কণ্ডিশ্যন, এইটো এটা দুই নম্বৰ ইম্পৰ্টেণ্ট কনচেপ্ট, এইবিলাক হেৰি থকা এণ্ট্ৰেঞ্চৰ কাৰণে ইম্পৰ্টেণ্ট বস্তু এইবিলাক। এতিয়া মই তোমাক ধুনীয়া নিউমাৰিকেল দিওঁ, নিউমাৰিকেল কৰিবলৈ ষ্টাৰ্ট কৰোঁ, সৰু নিউমাৰিকেল দিয়াৰ আগতে ষ্টাৰ্ট কৰিম, তাৰপিছত আমি বঢ়াই যাম, হ'ব অহা ক্লাছত আৰু কেইটামান ভাল নিউমাৰিকেল কৰিম, তাৰপিছত মই তোমালোকক ইলেক্ট্ৰিক পটেঞ্চিয়েল খুব ইম্পৰ্টেণ্ট বস্তু পঢ়াম। আচ্ছা এতিয়া চা নিউমাৰিকেল তালিক, এ পাৰ্টিকল লিখি যা, কপি আৰু পেন লওঁ লিখি যা, এ পাৰ্টিকল অফ মাছ এম and charge q and charge q is released in a uniform electric field e, in a uniform electric field e calculate the distance traveled by the particle, calculate the distance traveled by the particle in time t second. হ'ল, এতিয়া প্ৰথমে এটা কাম কৰ, গোটেই নিউমেৰিকেলটো পঢ় আৰু বুজিবলৈ চেষ্টা কৰ, পিকচাৰ এটা আঁকি আঁকিবচোন, লৈ এটা বুজিবলৈ ট্ৰাই কৰিলে কি কৈছে,
তোমাকে তিনটা ইনফরমেশন দিয়ে দিছে, চাবি এখন ইউনিফর্ম ইলেকট্রিক ফিল্ড আছে, ইউনিফর্ম ইলেকট্রিক ফিল্ড হবলে হলে জানিবি যে এনেকুৱা লাইনস অফ ফোর্স আছে, এইটো এটা প্যারালেল লাইনস আছে, প্যারালেল লাইন থকা মানে জানিবি যে এইখিনি জায়গাত ইলেকট্রিক ফিল্ডৰ ভেলু যিমান, এইখিনি জায়গাটো সেম, ইয়াতো সেম, সব জায়গাতে সেম, আর ইলেকট্রিক ফিল্ডখনৰ ম্যাগনিচিউড দি দিছে ইলেকট্রিক ফিল্ডখন এখন ইউনিফর্ম। এই ইলেকট্রিক ফিল্ডখনত তো এতিয়া এটা চার্জ পার্টিকুল রিলিজ করে দিলি, এরি দিলি অকল একটু সাইন নিদিয়া মানে তুই জানিবি যে এটা পজিটিভ চার্জ, আর এই পার্টিকুলটো মাসটো দি দিছে এম, এই তিনটা ইনফরমেশন দিছে। এতিয়া এরি দিয়ার লগে লগে কি ঘটনা হব, হি রই নাথাকে, দৌড়িবলে স্টার্ট করব, রিলিজ এরি দিয়ার সময় কিন্তু ইয়ার ইনিশিয়াল ভ্যালুটি জিরো আছে, হল জাস্ট রিলিজ করেছো, রিলিজ করেছো মানে জাস্ট এড়িয়েছো, এইখানে সময় তার ভ্যালুটি জিরো আছে। কিন্তু ডাঙর কথা হল ই দৌড়িব কিয়, বহুত ইম্পর্টেন্ট, তার কারণ হল আমি জানো যে ইলেকট্রিক ফিল্ড এখনত যদি চার্জ এটা থই দিও, চার্জটোয়ে ফোর্স এক্সপিরিয়েন্স করিব, গতিকে ইলেকট্রিক ফিল্ডখনে এই চার্জটোক ফোর্স এটা দিব, ঠেলিব, বডি এটা যদি তো যদি ফোর্স এটা দিও, ফোর্সটো রই, এতিয়া বডিটো রই নাথাকে, দৌড়িব, কারণ মই অনেক লাইন এটা কৈছো যতে ফোর্সটোতে এক্সিলারেশন, ফোর্স থকা মানে জানিবি যে এক্সিলারেশন থাকিব, এটো নিউটনের সেকেন্ড ল, এটো মোৰ কাৰণে বৰ ইম্পর্টেন্ট লাইন, যতে ফোর্সটোতে এক্সিলারেশন, কারণ ফোর্স ইকুয়াল টু মাস ইনটু এক্সিলারেশন, ফোর্স থকা মানে এক্সিলারেশন থাকিবই লাগিব, ফোর্সৰ ভ্যালু জিরো হলে এক্সিলারেশন হে জিরো হব, মাস জিরো হব নোৱাৰে, বডি এটা মাসটো জিরো হব নোৱাৰে, গতিকে ফোর্সৰ ভ্যালু জিরো হলে মাস জিরো হব নোৱাৰে, কোনটো জিরো হব, এক্সিলারেশন জিরো, গতিকে ফোর্স থাকিলে এক্সিলারেশন থাকিব, ফোর্স জিরো হলে এক্সিলারেশন জিরো হব, সেইটোৱে কথা হল। গতিকে এতিয়াটো কি হল, যিহেতু এই ইলেকট্রিক ফিল্ডখনত বডি এটা থৈ দিবি, চার্জ এটা, চার্জটোৱে ফোর্স এক্সপিরিয়েন্স করব, ফোর্সটোৱে চার্জটোক ঠেলি দিব। এতিয়া আমি পিকচারটো চাওঁ কোনফালে ঠেলিব, এইটো বহুত ইম্পর্টেন্ট, কোনফালে ঠেলিব এতিয়া আমি সেইটো চেক করো, চাবি ইলেকট্রিক ফিল্ড কিয় এনেকে আঁকিছো জাননে, ইয়াৰ কারণ হল এপিনে নিশ্চয় পজিটিভ চার্জ আছে, তহঁতে ভাবিবও পাৰ এই পজিটিভ চার্জবোৰ এনেকে থাকে নে শূন্যতে, নাথাকে, প্র্যাকটিক্যালি কি হয়েছে জানো, ওই ইয়াত আমি এখন প্লেট আছে, তাৰমানে প্লেট, এই প্লেটখন তই বেটেৰীৰ পজিটিভ টাৰ্মিনেলত কানেক্ট কৰি দে, কানেক্ট কৰি দিয়াৰ লগে লগে ইয়াৰ পজিটিভ চাৰ্জ আহি ইয়াত জমা হ'ব, গোটেই ডিষ্ট্ৰিবিউট হৈ যাব, পজিটিভ ইউনিফৰ্মলি ডিষ্ট্ৰিবিউট হৈ যাব পজিটিভ চাৰ্জ, প্ৰেক্টিকেলি এইটো মই আঁকি দিয়া নাই, কিন্তু জানি ল'বি এইটো ইলেক্ট্ৰিক ফিল্ড এনেকে থকা মানে নিশ্চয় এইপিনে কিবা প্লেট এখন আছে য'ত এগাল চাৰ্জ জমা হৈছে, এতিয়া ঘটনা পজিটিভ চাৰ্জ থকা মানে ইয়াৰ পৰা লাইন অফ ফোর্স ওলাব, লাষ্ট ক্লাছত কৈছিলোঁ, গতিকে এই ইউনিফৰ্ম ইলেক্ট্ৰিক ফিল্ড এখন ডেভেলপ হ'ব। এতিয়া তহঁতে ভাব যদি এইপিনে পজিটিভ চাৰ্জ আছে, এই পজিটিভ চাৰ্জবিলাকে এই পজিটিভ চাৰ্জটোক ৰিপেল কৰিব, এইপিনে ঠেলিব, গতিকে এইফালে এতিয়া ফোর্স এটা দিব, এই পজিটিভ চাৰ্জবিলাকে ইয়াক এইফালে ঠেলিব, গতিকে এইপিনে ই এতিয়া ফোর্স এটা এক্সপিৰিয়েঞ্চ কৰিব, হল। এতিয়া তহঁতে জান যে যতে ফোর্স ততে এক্সিলারেশন, এইপিনে যদি ফোর্স আছে তার এইপিনে এক্সিলারেশন আছে, এটা তহঁতে এটা কথা কচোন, হোৱাট ইজ এক্সিলারেশন, এক্সিলারেশন মিনস ইনক্রিজ অফ ভেলোসিটি, যেহেতু এইপিনে ফোর্স আছে এইপিনে এক্সিলারেশন আছে, এক্সিলারেশন মানে ইনক্রিজ অফ ভেলোসিটি, বিগিনিংতে ভেলোসিটি জিরো আছিল কিন্তু ভেলোসিটি ইনক্রিজ হব, বাড়িব, এক্সিলারেশন মানে ইনক্রিজ অফ ভেলোসিটি, গতিকে এই জিরোর পৰা ভেলোসিটি লাহে লাহে বাড়িবলৈ ষ্টাৰ্ট কৰিব, গতিকে যিমানে সময় গৈ থাকিব ইফালে দৌৰি থাকিব, তহঁতক কৈছে টি টাইমৰ পিছত ই গৈ গৈ কিমান দূৰ পাব, ইয়াৰ পৰা ইয়ালে কিমান দূৰ পাব, তহঁতক উলিয়াব দিছে, ইয়াৰ পৰা ইয়ালে ঐ ই কিমান দূৰ গ'ল উলিয়াব দিছে, হল। এই প্ৰথম কথা, এইটো এক্সিলাৰেটেড মোশনৰ কাহিনী, ডিষ্টেঞ্চ উলিয়াবলৈ, ডিষ্টেঞ্চৰ দুটা ৰিলেশ্যন আছে ক্লাছ ইলেভেনত পাইছিল, এটা হল এস ইকুয়াল টু ভি টি আর এটা হল এস ইকুয়াল টু ইউ টি প্লাস হাফ এ টি স্কোয়ার,
এতিয়া তহঁতে ওপৰতে ইউজ কৰিবি নে তলতে ইউজ কৰিবি ভাব ওপৰতে তই ইউজ কৰিব নোৱাৰ কিয় জাননে ওপৰৰ ইকুৱেশ্যনটো ইউনিফৰ্ম ভেলচিটিতহে এপ্লাই হয় ইউনিফৰ্ম ভেলচিটি মানে যিটো ঘটনাত এক্সিলাৰেশ্যনটো জিৰ' হৈ আছে এক্সিলাৰেশ্যন জিৰ' কেতিয়া হয় যেতিয়া ফৰ্চটো জিৰ' কিন্তু আমাৰ ইয়াতেতো ফৰ্চ এপ্লাই হৈছে ফৰ্চ এপ্লাই হোৱা মানে তাত এক্সিলাৰেশ্যন হৈছে তাৰমানে এইটো এক্সিলাৰেটেড মোশ্যন এক্সিলাৰেটেড মোশ্যনত ইউ কেনট ইউজ দিছ ৰিলেশ্যন তই এইটো ৰিলেশ্যন ইউজ কৰিব নোৱাৰে দিছ ৰিলেশ্যন ইজ ইউজ অনলি ফৰ ইউনিফৰ্ম মোশ্যন এইটো ইউনিফৰ্ম মোশ্যন নহ'ল গতিকে এইটো নোহোৱাৰ কাৰণে আমি এইটো ৰিলেশ্যন ইউজ কৰিব নোৱাৰোঁ এতিয়া আমি এইটো ইউজ কৰিম কেনেকৈ ইউজ কৰিম আমাক এছটোহে উলিয়াব দিছে এইটো লিখিলি আমাক কৈয়ে দিছে ইনিচিয়েল ভেলপি জিৰ' গতিকে এইটো জিৰ' হাফ এ টি স্কুৱেৰ ফিনিছ এছ লাগিব কিন্তু প্ৰব্লেম এটাই হ'ল টিটো দিয়া আছে এক্সিলাৰেশ্যন দিয়া নাই তহঁতক এতিয়া তাৰমানে আমি এক্সিলাৰেশ্যনটো উলিয়াব লাগিব এই কোৱান্টিটিকেইটাই দি এম কিউ টি এই তিনিটা ইউজ কৰি আমি এক্সিলাৰেশ্যনটো উলিয়াব পাৰিলে খেলা খতম ওলাই যাব কেনেকৈ উলিয়াম এতিয়া এই এক্সিলাৰেশ্যনটো মই এইকেইটালৈ কেনেকৈ কনভাৰ্ট কৰিম সেইটো থিংকিং প্ৰচেছ সেইটো এক্সিলাৰেশ্যন কাৰ লগত ৰিলেটেড ফৰ্চৰ লগত ফৰ্চৰ ৰিলেশ্যনটো চাওঁ ওলাই যাব কেনেকৈ চাম এটা হ'ল আমি জানো যে ফৰ্চ মানে ইলেক্ট্ৰিক ফিল্ড ইনটেনচিটি মাল্টিপ্লাইড বাই চাৰ্জ এইটো দিয়া আছে এইটো দিয়া আছে গতিকে এটা কথা আকৌ আমি জানো যে এইটোৱে ইজ ইকুৱেল টু নিউটনৰ ছেকেণ্ড ল' মাছ ইনটু এক্সিলাৰেশ্যন হ'ল গতিকে ইয়াৰ পৰা তহঁতে পাবি এক্সিলাৰেশ্যন ইজ ইকুৱেল টু ই কিউ ডিভাইডেড বাই এম সেই এ জেগাত আমি এইটো আনি এতিয়া প্লেচ কৰিম আমি ফাইনেলি পাম এছ ইজ ইকুৱেল টু হাফ এ জেগাত পাতিম ই কিউ বাই এম টি স্কুৱেৰ এইটোৱে হৈ গ'ল তহঁতৰ এনচাৰ হ'ল গোটেই পিকচাৰটো আঁকিলো কেলকুলেশ্যনটো নিজে কৰ্তম এইবাৰ আমি এটা নেক্সট নিৰ্মাণ খেল এটা কৰিম লিখ নিৰ্মাণ খেলটো এই ইউনিফৰ্ম ইলেক্ট্ৰিক ফিল্ড এই ইউনিফৰ্ম ইলেক্ট্ৰিক ফিল্ড ই কেপিটেল ই কেপিটেল ই মিনছ এইটো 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 a uniform electric field e exists in space in horizontal direction likhi ja etia full stop dili a pendulum bob of mass small m is hanging from a fixed point with the help of a string means rusi হল ইফ ফুল স্টপ দি লিখ ইফ এ চার্জ প্লাস কিউ ইজ ডিস্ট্রিবিউটেড ওভার দ্য পেন্ডুলাম বব ইজ ডিস্ট্রিবিউটেড ওভার দ্য পেন্ডুলাম বব then calculate the angle made by the string of the pendulum
with the vertical in the electric field, with the vertical in the electric field. मैं बनाई दी अंक तो जब तहते आइडिया जानवे मैं निमेरिकल बन सरी निमेरिकल कह भल्के पढ़ तक कैसे स्पेस एन यूनिफर्म इलेक्ट्रिक फील्ड आज धरल एक रूम रूम तो यूनिफर्म इलेक्ट्रिक फील्ड एने यूनिफर्म इलेक्ट्रिक फील्ड मान ये जानवी एने इलेक्ट्रिक लाइन सब घर थको लाइट डिश बढ़िया हल एन यूनिफर्म इलेक्ट्रिक फील्ड और तार भैल्यू तो कह दी से सब जैगते समान इ इलेक्ट्रिक फील्ड खन पेंडुलम एट उलमी आ जेनेरलि एनेक लगे पेंडुलम तो इतना पेंडुलम बब एट आई यार मास तो दिखे मास ठीक इतना प्रब्लेम हल ये पेंडुलम तो ऊपर चार्ज डिस्ट्रीब्यूट किऊ किऊ चार्ज यार ऊपर डिस्ट्रीब्यूट इतना तो तहते जान चार्ज बडी एतिया चार्ज बडी एटा जदि मैं इलेक्ट्रिक फील्ड एखनत थई दिउ द चार्ज बडी विल एक्सपीरियंस ए फोर्स ए चार्ज बडी टु एतिया फोर्स एक्सपीरियंस करिब किय ए इलेक्ट्रिक फील्ड कने ए बडी टु ठेलि दिब कुन फाले ठेलिब अलबगते आमि पाइसिलु तामने इपिने निश्चय पजिटिव चार्ज आसे पजिटिवे पजिटिव ठेलिब ठेलि दिया लगे पेंडुलम टु बेका होय जाबो बेका होय गय ठीक इमान मन रखि जाबो बुलि धरिल तहत कैसे भार्टिकल रसिडाले कि एंगल थीटा थिंकिंग प्रोसेस की चिंता कर प्रथम कथा हल चेक कर क्यों इफाले जो कारण हल इपिने निश्चय फोर्स एटाई से गति के फोर्स तो आक इपिने फोर्स तो हो गल तहते जान इलेक्ट्रिक फील्ड इंटेंसिटी मल्टीप्लाइड बाय चार्ज और ये दुटा भेलुए तहतक दी दिया बढ़िया दु नम्बर यार मास आसे माने यार वेट आसे एम जि एम जि इक तलले टने पेंडुलम तो सदा जान अर्थ तलले टने एम जि तलले दूटा फोर्स ऊल और फोर्स आसे निकी भावस और फोर्स आसे आसे जोते फोर्स जोते रस्सी तोते टेंशन जोते स्प्रिंग थकिब तक टेंशन थकिब जेतु यात स्प्रिंग एडाल आसे रस्सी एडाल आसे गतिके यात निश्चय टेंशन आसे टेंशन तो कोनफाले आसे जिखिनि जगत बंधा आसे तार तक उपरी डायरेक्शन आमि जानो जे टेंशन थके टेंशन गतिके तीनटा फोर्स आहि गलि एतु एटा एतु एटा एतु एटा এতিয়া আমি ইয়াতে রই আছে মানে ই ব্যালেন্স কন্ডিশনত আছে কিয় আছে আমি এই টেনশনটো বেটা কম এপিনে কম্পোনেন্ট ভাঙি দিম আৰু এই ফালে কম্পোনেন্ট ভাঙি হল এইটো যদি থিতা এইটো থিতা তেতিয়াহ'লে এই টেনশন যিটো আছে টি টিটোক মই এপিনে কম্পোনেন্ট ভাঙিলে পাম টি কস কম্পোনেন্ট আহিব টি কস থিতা ए फालो कंपोनेंट तो हम टी साइन थीटा हल एतिया तहते भलके मन दे एतिया तहते कि करिबे इयात इ रोई आसे रोई थका माने
জানিব যে ইয়াৰ ওপৰত টোটেল ফোৰ্চ জিৰো, টোটেল ফোৰ্চ জিৰো হোৱাৰ কাৰণেহে ৰৈ আছে। ইট ইজ কল ইকুইলিব্ৰিয়াম কণ্ডিশ্যন, ইকুইলিব্ৰিয়ামত আছে। এতিয়া টোটেল ফোৰ্চ জিৰো হোৱা মানে কি হ'ব, আপৱাৰ্ড ফোৰ্চ ইকুৱেল টু ডাউনৱাৰ্ড হ'ব আৰু ৰাইট হেণ্ড চাইড অফ ফোৰ্চ ইকুৱেল টু লেফ্ট হেণ্ড চাইড অফ ফোৰ্চ হ'ব, বাছ ফিনিছ। গতিকে আমি এটা কাম কৰোঁ, আপোনাৰ ৰাইট হেণ্ড চাইড অফ ফোৰ্চ ইকুৱেল টু লেফ্ট হেণ্ড চাইড অফ ফোৰ্চ, সেইটো হ'ব। কি হ'ব চা, টি চাইন থিতা ইকুৱেল টু ই কিউ, এইটো এটা কণ্ডিশ্যন পাম। আকৌ আপৱাৰ্ড ফোৰ্চ ইকুৱেল টু ডাউনৱাৰ্ড, তাৰমানে টি কছ থিতা ইকুৱেল টু এম জি হ'ল। এতিয়া এই দুইটা, এইটো দিয়া আছে, এইটো দিয়া আছে, এইটো দিয়া আছে, এইটো চবেই জানো, আমাক থিতা লাগে, ওলাই যাব। কিন্তু সমস্যা হ'লে টিটো আমি নাজানো, টিটো নাজানো, এলিমিনেট কৰিলেই হ'ল, চিম্পল বস্তু, ডিভাইড কৰিলে, ডিভাইড কৰি দিলে টিকেইটা কেঞ্চেল যাব, গতিকে তহঁতে ফাইনেলি পাবি এইটো, ডিভাইডিং ডিভাইড কৰিলে পাবি টেন থিতা, টেন থিতা ইজ ইকুৱেল টু হ'ব ই কিউ ডিভাইডেড বাই এম জি, ডিয়াৰ ফৰ থিতা ইজ ইকুৱেল টু তহঁতে পাবি টেন ইনভাৰ্চ অফ ই কিউ ডিভাইডেড বাই এম জি, হৈ গ'ল, এইটো এনচাৰ, চিম্পল বস্তু হ'ল। গতিকে তহঁতে এই এনেকুৱা ইজি নিউমাৰিকেল আগতে পাৰিব লাগিব, হ'ল। তহঁতক মই এইখিনিহে আজি শিকাম, কাৰণ কিয়, মই ৰিয়েলাইজ কৰিছোঁ যে যদি ক্লাছটো বেছি দীঘল হয়, কিছুমান ল'ৰা ছোৱালীয়ে গোটেই ক্লাছটো ভালকৈ কৰে, কিন্তু বহুত ল'ৰা ছোৱালী আছে সিহঁতে গোটেই ক্লাছটো কমপ্লিট নপঢ়েগৈ, আধামান পঢ়াৰ পিছত সিহঁতৰ ধৈৰ্য নোহোৱা হয় তহঁতৰ। সেইকাৰণে বেটাৰ মই ক্লাছটো অলপ শ্বৰ্ট কৰি দিছোঁ আৰু নেক্সটটো অলপমান সোনকালে কৰি দিম, যাতে শ্বৰ্ট ক্লাছবিলাক তহঁতে ইজিলি কেচ কৰিব পাৰোঁ, বুজি পাওঁ, অলপ শ্বৰ্ট কৰি দিলোঁ। অহা ক্লাছত মই এনেকুৱা ৰিলেটেড অলপমান টাফ নিউমাৰিকেল কৰিম, হ'ব। আজি মই তহঁতক এইখিনিলৈকে পঢ়ালোঁ, কিন্তু এইখিনি কেনেকৈ কৰা যায় দুবাৰমান ৰিভিউ কৰিবি, তাৰপিছত ইয়াৰ পিছত আমি নেক্সট ক্লাছটো বিৰাট সোনকালে, দুই এদিন দুদিনৰ পিছতে মই নেক্সট ক্লাছটো কমপ্লিট দিওঁ, হ'ব, অ'কে।